সকলকে পুনৰবাৰ স্বাগতম জনাইছো মনোৰঞ্জন ৰাখি দিলে বাস দালকা কৰা আজি মোৰ পাৰ্চেল এটা মানে হাৰিয়ানা পাইছে আপোনালোকক এতিয়া দেখাম আহ তুমি খুলিলা এইখন তাৰপৰা এতিয়া খুলিবি দেই পঞ্চাছৰ ভিতৰত পঞ্চাছ নম্বৰ পাব লাগিব দিয়া সেই কিমান ধুনীয়া চা এইখন গাইজ অ পাপা এই প্লাইটো যে সেইকাৰণে বেয়া চোৱা চুপটো গ'ল নহয় এইটো আহোঁতে চাগে এইটো পানী দি দিলে মানে শুনো গ'লগৈ আৰু এইটো তোৰ পাই দিবি ওলাই যাব দেখোন এতিয়া মই এটাল দি পঢ়িম লৈ যা ভিডিঅ' বনাব ডিষ্টাৰ দিব আহিছ তেনে খালে নহ'ব হাৰিবি তই পানী খাব লাগিব তাই হাৰিব দেই তেনেকে নহ'ব টকাটন টকাটন আৰু খটম দেহা ভণ্টি যে তুমি আহিছা নেকি খাই বৈ ল'লো আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ প্লিজ ভিডিঅ'টো চাই লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যিসকলে মৰম দিছে তেওঁলোকক থেংক ইউ ছ' মাছ আকৌ সকলোৱে মৰম দিব বুলি আশা কৰিলোঁ আৰু আগলৈ আগুৱাই নিব বুলি আশা ৰাখিলোঁ আকৌ নতুন ভিডিঅ'ত লগ পাম আজিলৈ এটা বাই বাই